নমস্কাৰ মই ঋতুস্মিন শৰ্মা ইমান দিনে আমি আপোনালোকক কৈ আহিছিলোঁ যে আপোনাৰ বেংক একাউণ্টৰ সৈতে আধাৰ নম্বৰ আপুনি কেনেদৰে লিংক কৰিব কিন্তু আজি আমি আপোনাক কওঁ বেংকৰ একাউণ্টৰ সৈতে এই আধাৰ নম্বৰ লিংক কৰোঁতে আপুনি যদি সাৱধান নহয় আপোনাৰ সাঁচতীয়া ধন হয়তো কোনোবাই লৈ যাব পাৰে আৰু তেনে ঘটনাই সংঘটিত হৈছে গতিকে আধাৰ লিংক কৰোঁতে অত্যন্ত সাৱধান হওক আপুনি বেংক একাউণ্টৰ সৈতে আধাৰ লিংক কৰাৰ আগতে সাৱধান হওক আপোনাৰ একাউণ্টৰ ধন আত্মসাত কৰিব পাৰে হেকাৰে আৰু তেনে ঘটনাই সংঘটিত হৈছে কেনেদৰে আধাৰ নম্বৰৰ পৰা আপোনাৰ টকা হৰলুকি কৰিব পাৰে আপোনাৰ একাউণ্ট নিয়ন্ত্ৰণ কৰিব পাৰে দুষ্ট চক্ৰই নয়দাৰ পৰা পৰিচালিত হৈছে ই হেকাৰৰ এটা বৃহৎ গেং এখন জাল পেলাইছে সেই জালত হয়তো আপুনিও ভৰি দিছে নজনাকৈ আধাৰ এনেবল পেমেণ্ট ছিষ্টেমৰ জৰিয়তে দুৰ্বৃত্তই ধন লুটি লৈ গৈছে ফিংগাৰ প্ৰিণ্টৰ ক্লোন প্ৰস্তুত কৰি ধন আত্মসাতৰ নতুন কৌশল উলিয়ালিছে বায়োমেট্ৰিক মেচিনৰ জৰিয়তে নিয়ন্ত্ৰিত হৈছে আধাৰৰ লিংক আৰু নয়দাত আৰক্ষীৰ জালত হেকাৰ চক্ৰ পৰিছে কেনেদৰে বায়োমেট্ৰিক ব্যৱহাৰ কৰে আপুনি আধাৰখন উলিয়াওঁতে আপোনালোকে বায়োমেট্ৰিক দিছিলে আপোনাৰ ফিংগাৰ প্ৰিণ্ট দিছিলে আৰু সেই ফিংগাৰ প্ৰিণ্ট ইউজ কৰি বেংকৰ টকা হৰলুকি কৰা হৈছে গতিকে বেংকৰ সৈতে আধাৰ লিংক কৰোঁতে অত্যন্ত আপুনি সাৱধান হওক আমি এই মুহূৰ্তত সংযোগ স্থাপন কৰিছোঁ সতীৰ্থ ঋতু মেধিৰ সৈতে ঋতু মেধিৰ হাতত সমস্ত তথ্য আছে কেনেদৰে আধাৰ কাৰ্ডৰ বায়োমেট্ৰিক ব্যৱহাৰ কৰি আপোনাৰ বেংক একাউণ্টৰ পৰা টকা হৰলুকি কৰিব পাৰে ঋতু নিশ্চয়কৈ ঋতুস্মিন শৰ্মা এই মুহূৰ্তত ক'ব লাগিব বেংক একাউণ্টৰ সৈতে যি আধাৰ কাৰ্ডৰ লিংক কৰোৱাৰ কথা আছিল সেই সন্দৰ্ভত এতিয়া হেকাৰৰ চকু পৰিছে এই কাৰ্যৰ ওপৰত আৰু হেকাৰে ইতিমধ্যেই বহু টকা লুণ্ঠন কৰিছে বুলিও খবৰ আহি পৰিছে নয়দাত এনেধৰণৰ ঘটনা সংঘটিত হৈছে ইতিমধ্যে ৰোহিত ত্যাগী নামৰ এজন হেকাৰ আৰক্ষীৰ জালত পৰিছে হেকাৰজনে পোনপ্ৰথমে এটা কাম কৰিছে ফ্লিপকাৰ্ট এমাজনৰ দৰে জনপ্ৰিয় এপৰ পৰা সংগ্ৰহ কৰিছে কিছু সামগ্ৰী আৰু সেই সামগ্ৰীসমূহ ব্যৱহাৰ কৰি হেকাৰে ধন লুটপাত কৰিছে বেংক একাউণ্টৰসমূহৰ পৰা যিসমূহত দেখিবলৈ পোৱা যায় AESP যি পে'মেণ্ট ছিষ্টেম আছে আধাৰ এনেবল পে'মেণ্ট ছিষ্টেমৰ জৰিয়তে ধন হৰলুকি কৰাৰ অভিযোগ উত্থাপন হৈছে আৰু ইতিমধ্যে আৰক্ষী সূত্ৰই এই কথা প্ৰকাশ কৰিছে আৰু এই কথা সদৰি কৰা অনুসৰি জানিব পৰা গৈছে যে ৰোহিত ত্যাগী নামৰ এজন হেকাৰৰ মূল অভিযুক্ত এটা দলে আচলতে এনেধৰণৰ কাৰ্যকলাপ সমাধা কৰি আছে এনেধৰণৰ কাৰ্যকলাপ চলাই অহাৰ পাছতেই আৰক্ষীয়ে চলাইছিল ক্ষিপ্ৰতাৰে তদন্ত প্ৰক্ৰিয়া আৰু এই তদন্ত প্ৰক্ৰিয়াৰ পাছতেই সকলো তথ্য পোহৰলৈ আহিছিল কিছু বস্তু জনপ্ৰিয় অনলাইন সেৱাসমূহৰ পৰা তেওঁলোকে ক্ৰয় কৰিছিল যেনে ৰাবাৰৰ আঙুলিৰ ছাপ হওক ছাপ প্ৰিণ্টাৰ হওক বায়োমেট্ৰিক্স হওক এনেধৰণৰ কিছু সামগ্ৰী ক্ৰয় কৰিছিল ৰাসায়নিক পদাৰ্থ ক্ৰয় কৰিছিল আৰু তাৰ পাছত আধাৰ নম্বৰ আৰু আধাৰৰ যি আঙুলিৰ ছাপ সেই আঙুলিৰ ছাপ কাৰ্যালয়ৰ পৰা চুৰি কৰি আনিছিল আৰু চুৰি কৰি অনাৰ পিছত হেকাৰে আৰম্ভ কৰিছিল হেক আৰু তাৰ পাছত বেংক একাউণ্টত চলাইছিল চাফাই অভিযান আৰু এই যি আধাৰ এনেবল পে'মেণ্ট ছিষ্টেম আছে এই পে'মেণ্ট ছিষ্টেমত OTP নাহে সদ্যহতে দেখিবলৈ পোৱা যায় বিভিন্ন সময়ত বেংকৰ খাতিৰতেই হওক বা বিভিন্ন খাতিৰত OTPৰ ব্যৱস্থাটো থাকে কিন্তু এইটো যি ছিষ্টেম আছে আধাৰ এনেবল পে'মেণ্ট ছিষ্টেম এই ছিষ্টেমত OTP অৰ্থাৎ ওৱান টাইম পাছৱৰ্ডৰ ব্যৱস্থা নাথাকে যাৰ জৰিয়তে গ্ৰাহকসকলে গম নাপায় যে তেওঁৰ বেংক একাউণ্টটোত কি হৈ আছে আৰু এই সুবিধা লৈছে একাংশ হেকাৰে যাৰ জৰিয়তে একাংশ হেকাৰে এতিয়া বিভিন্ন ধৰণৰ ন ন কৌশল উদ্ভাৱন কৰিছে আৰু এই ন ন কৌশল উদ্ভাৱন কৰি সৰকাইছে বেংক একাউণ্টসমূহৰ পৰা ধন আৰু ইতিমধ্যে নয়দাত ৰোহিত ত্যাগী নামৰ এজন হেকাৰ আৰক্ষীৰ জালত পৰিছে আৰক্ষী সূত্ৰই এই কথা প্ৰকাশ কৰিছে ঋতুস্মিন শৰ্মা হয় ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ ইতিমধ্যে বায়োমেট্ৰিক্স সংগ্ৰহ কৰে ফিংগাৰ প্ৰিণ্ট আপুনি আধাৰ বনাওঁতে আপোনাৰ ফিংগাৰ প্ৰিণ্ট নিশ্চয় লৈছে সেই ফিংগাৰ প্ৰিণ্ট তেওঁলোকে চুৰ কৰে আৰু তাৰ পৰা হুবহু অনুকূল ফিংগাৰ প্ৰিণ্ট তেওঁলোকে প্ৰস্তুত কৰি তাৰ পৰা আপোনাৰ বেংকত হাত দিয়ে আৰু এইখিনিতে কৈ থওঁ আধাৰ এনেবল যিটো পে'মেণ্ট ছিষ্টেম আছে তাত OTP নাহে ইতিমধ্যে ঋতুমেধিয়ে জনাইছে আৰু তাৰ সুবিধা গ্ৰহণ কৰা হৈছে অৱশ্যে এনে এটা চক্ৰত জালত পৰিছে গতিকে বেংকৰ সৈতে আধাৰ লিংক কৰোঁতে আপুনি সাৱধান হওক ইতিমধ্যে আদালতৰ ফালৰ পৰাও এটা কোৱা হৈছে
যে ব্যাংকৰ হৈতে আধাৰ লিংক কৰাটো বাধ্যতামূলক নহয় কিন্তু আপুনি আই টি ৰিটাৰ্ণ কৰোঁতে আধাৰ নম্বৰ লাগিব বা পেন কাৰ্ড বনাওঁতে আধাৰ লিংক কৰাটো বাধ্যতামূলক গতিকে অত্যন্ত সাৱধান হওক অতি গুৰুত্বপূৰ্ণ খবৰ কেনেদৰে বেংকৰ সৈতে আধাৰ লিংক কৰিব আমি সকলোৱে আপোনালোকক কৈ আছোঁ কিন্তু তাৰ মাজতে এই ধৰণৰ ঘটনা যিহেতু পোহৰলৈ আহিছে অত্যন্ত আপুনি সাৱধান হওক আপুনি বেংক কৰ্তৃপক্ষৰ সৈতে কথা পাতক আমি কি কৰিব লাগিব এতিয়া আধাৰ লিংক কৰিম নে পিছতে কৰিম সকলো সোধক অটিপি যাতে আহে আধাৰ এনাবল পে'মেণ্ট ছিষ্টেমত অটিপি যাতে আহে তাৰ ব্যৱস্থা কৰক নহ'লে আপোনাৰ বেংকৰ সাঁচতীয়া ধন আপুনি গম নোপোৱাকৈ লৈ যাব পাৰে যিটো ঘটনা নয়দাত এটা বৃহৎ জাল পেলাই আৰক্ষীয়ে এটা চক্ৰ উৎখাত কৰিবলৈ সক্ষম হৈছে